নমস্কার দ্রুত সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা অৰুণাচলৰ মেচুকাত সন্ধানহীন হৈ আছে 13 জন সুৰক্ষিত অৱস্থাত আছে WhatsApp যোগে পৰিয়ালৰ লোকক জনায়েছে পংকজ সাইনি নামৰ লোকজনে দুখন ইনোভা বাহন লৈ মেচুকালৈ গৈছিল 13 জন লোক বুধবাৰে সন্ধিয়া ইনোভা ভাড়া কৰি গৈছিল মেচুকালৈ শুক্রবাৰৰ পৰা পৰিয়ালৰ সৈতে সংযোগ বিচ্ছিন্ন হৈছিল 11 গৰাকী লোকৰ ডিব্ৰুগড়ৰ মিলন নগৰৰ অৰিন্দম দত্তই ভাড়ালৈ লৈছিল বাহন দুখন মেঘালী ট্ৰেভেলছৰ পৰা ভাড়া লৈছিল ইনোভা ক্ৰিষ্টা বাহন দুখন অৰিন্দম দত্তই নিজে চলাইছিল এখন ইনোভা বাহন সন্ধানহীন শিৱসাগৰৰ নিতাই খুৰীৰ ভৰত খনিকৰ যোৰহাটৰ নীলাক্ষী বৰা ডিব্ৰুগড়ৰ জয়া সন্ধানহীন হৈ আছে ডিব্ৰুগড়ৰ পংকজ সাইনি সুকন্যা নেওক পংকজ আৰু সুকন্যা নৱবিবাহিত দম্পতি দুলিয়াজনৰ অইলত অভিযাত্ৰা পংকজ সাইনি ৰঙাপাৰাৰ এক নং নামনি গাঁৱত 7000 টকাত সন্তানক বিক্ৰী কৰিছে পিতৃ মাতৃয়ে অৰুণাচলৰ দিৰাঙত 5 বছৰৰ সন্তানক বিক্ৰী কৰিছে পিতৃ মাতৃয়ে পিতৃ হাকিম আলী আৰু মাতৃয়ে বিক্ৰী কৰিছে সন্তানক পাঁচ দিন পূৰ্বে কাম বিচাৰি দুই গৈছিল অৰুণাচললৈ উভতি আহিবলৈ হাতত পইচা নথকাত বিক্ৰী কৰিলে সন্তানক ৰঙাপাৰালৈ উভতি অহাত ৰাইজে ধৰি দুয়োকে গতালে আৰক্ষীক পূৰ্বেও দুয়ে আন সন্তানক বিক্ৰী কৰিছিল বালিপাৰাত কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ আবেদন প্ৰক্ৰিয়া অন্ত পৰিছে লোকসভা নিৰ্বাচনৰ 83 জনে বিচাৰিছে টিকেট ধুবুৰী লোকসভা সমষ্টিৰ পৰা টিকেট বিচাৰিছে 13 জনে কোকৰাঝাৰত 2 জনে বিচাৰিছে লোকসভা নিৰ্বাচনৰ টিকেট বৰপেটাত 7 জনে দৰং ওদালগুৰিৰ পৰা 7 জনে গুৱাহাটী সমষ্টিৰ বাবে 4 জনে আৰু ডিফুত 5 জনে বিচাৰিছে টিকেট করিমগঞ্জৰ বাবে 11 জনে শিলচৰ সমষ্টিৰ বাবে 6 জনে নগাঁও 3 জনে শোণিতপুৰ সমষ্টিৰ বাবে 7 জনে লক্ষীমপুৰৰ বাবে 5 জনে বিচাৰিছে কংগ্ৰেছৰ টিকেট 24 ঘণ্টা দেশত নতুনকৈ কোভিডত আক্ৰান্ত হৈছে 624 জন লোক শুক্ৰবাৰৰ দিনটোতে কোভিড আক্ৰান্ত হৈ এজনৰ মৃত্যু হৈছে এই পৰ্যন্ত দেশত কোভিড আক্ৰান্ত সংখ্যা 17 জনৰ মৃত্যু হৈছে বৰ্তমান কোভিড সক্ৰিয় ৰোগীৰ সংখ্যা হৈছে 2997 জন কেৰালাত সৰ্বাধিক কোভিড আক্ৰান্তৰ মৃত্যু হোৱা দেখিবলৈ পোৱা গৈছে তামিলনাডু মহাৰাষ্ট্ৰ কৰ্ণাটকতো আক্ৰান্ত হৈছে বহু লোক তেলেংগানা পুডুচেৰী দিল্লী আৰু গুজৰাটতো আক্ৰান্ত হৈছে কেইবাগৰাকীও লোক একেদৰে গোৱা আৰু পাঞ্জাৱতো কোভিডত আক্ৰান্ত ৰোগীৰ তথ্য পোৱা গৈছে পবিত্ৰ বৰদিনলৈ মাজত মাত্ৰ এদিন আটক ধুনীয়াক সজাই পৰাই তোলা হৈছে গীৰ্জাঘৰসমূহ ডিগবৈত শ্বিলং ৰোডস্থিত কেথলিক গীৰ্জাঘৰত এক মনোমোহা দৃশ্য দেখিবলৈ পোৱা গৈছে গীৰ্জাঘৰৰ বাহিৰে ভিতৰে বিভিন্ন ৰং বিৰং আলোকসজ্জাৰে সজাই তোলা হৈছে কেৰালা অনুশীলনত ব্যস্ত হৈ আছে যুৱক যুৱতীসকল পবিত্ৰ বৰদিনক লৈ এতিয়া বাইহাটা চাৰিআলিতো দেখা গৈছে ব্যাপক উৎসাহ উদ্দীপনা বৰদিনৰ বাবে পিঠা লাৰু বনোৱাত ব্যস্ত হৈ পৰিছে খ্ৰীষ্টান ধৰ্মী লোকসকল আলোকসজ্জাৰে সজ্জিত হৈ পৰিছে গীৰ্জা আৰু বিদ্যালয়সমূহ বাইহাটা চাৰিআলিৰ কুমন নগৰ থকা ছায়েন্স স্কুল অফ লাৰ্ণিঙত অনুষ্ঠিত হৈছে এক আটকধুনীয়া অনুষ্ঠান 2036 চনত ভাৰতত অনুষ্ঠিত হ'ব পাৰে অলিম্পিক 36 চনত অলিম্পিক অনুষ্ঠিতৰ বাবে কাম কৰি আছে এতিয়া ভাৰতে এই কথা সদৰি কৰিলে কেন্দ্ৰীয় যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰী অনুৰাগ ঠাকুৰে লগতে 36 চনৰ অলিম্পিক আয়োজনৰ বাবে যোগ্যতা অৰ্জন কৰিবলৈ আমাৰ হাতত সকলো প্ৰয়োজনীয়তা আছে বুলিও মন্তব্য কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে 180 লাখ টকাৰে পকী দলং নিৰ্মাণ হোৱাৰ পিছতো আজিলৈকে দলঙেৰে যাতায়াত কৰিব নোৱাৰিলে ৰাইজে ৰাইজৰ দীৰ্ঘদিনীয়া দাবী মানি দুধনৈত নিৰ্মাণ কৰা হৈছিল এখন পকী দলং কিন্তু ঠিকাদাৰৰ হেমাহিৰ বাবে আজিলৈকে যাতায়াত কৰিব পৰা নাই দলংখনেৰে দলংখনৰ দুয়োপাৰ মাটিৰে সংযোগ নকৰাৰ ফলতে এনেদৰে নিৰ্মাণ হোৱাৰ পিছতো যাতায়াত সুচল নহ'ল দলংখনৰ অৰুণাচল প্ৰদেশত প্ৰাক্তন বিধায়কৰ হত্যাৰ বিৰুদ্ধে প্ৰতিবাদ ইউমেচন মাইতিৰ হত্যাৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ অৰুণাচল প্ৰদেশ ছাত্ৰ সংগঠনৰ হত্যাকাৰী শীঘ্ৰে গ্ৰেপ্তাৰ কৰি উচিত শাস্তি বিহাৰ দাবীত অৰুণাচল প্ৰদেশ ছাত্ৰ সংগঠনে উলিয়ালে বিশাল প্ৰতিবাদ ৰেলী আকাশ দিব পৰা ৰাজভৱনলৈ উলিয়ালে প্ৰতিবাদী সমদল উল্লেখ যে 16 ডিচেম্বৰ ভাৰত ম্যানমাৰ সীমান্তত উদ্ধাৰ হৈছিল প্ৰাক্তন বিধায়ক ইউমেচন মাইতিৰ মৃতদেহ এছিয়াৰ প্ৰথমখন চিৰিয়াখানা হিচাপে পৰিচিত ঐতিহাসিক শিৱসাগৰ পহুগড়ত এতিয়া ভৰি পৰিছে বিভিন্ন প্ৰজাতিৰ পক্ষীৰে দেওহা ধিতৰা শেৱালী হাঁহৰ কলকলনিত মুখৰিত হৈ পৰিছে ঐতিহাসিক পহুগড় প্ৰয়োজনত জল্লাদ হ'বলৈ সাজু আছে দিছপুৰীয়া বিধায়ক অতুল বৰা ফাঁচিকাঠত জল্লাদৰ ভূমিকা ল'বলৈ সাজু আছে বিধায়কগৰাকী নিজে ফাঁচিকাঠৰ ৰচিত আনি কঠোৰ শাস্তি দিব বন ধ্বংসকাৰীক বনাঞ্চল ধ্বংসৰ বিৰুদ্ধে সৰব হৈ এই মন্তব্য কৰে বিধায়কগৰাকীয়ে ৰাজ্যত ঘটি থকা বনাঞ্চলৰ ধ্বংসকাৰী কঠোৰ শাস্তিৰ দাবী তুলিলে চৰকাৰক প্ৰয়োজনত বন ধ্বংসকাৰীক ফাঁচিকাঠত ওলমাবলৈ আহ্বান জনাইছে বিধায়ক অতুল বৰাই মহানগৰীৰ সোণচালিত ব্ৰহ্মপুত্ৰৰ বুকত চলি থকা অবৈধ বালি খননৰ বিৰুদ্ধে সৰব হৈ পৰে বিধায়ক অতুল বৰা মুন দত্ত আৰু লালচান্দ নামৰ দুজন লোকৰ নেতৃত্বত বালিৰ অবৈধ খনন চলাৰ অভিযোগ বিধায়ক অতুল বৰাৰ শুক্ৰবাৰে নিশা ৰহাত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা ৰহাৰ চাপৰমুখ মাৰুৱাৰী পট্টিত জুইত জাহ গৈছে এটা বাসগৃহ চিলিণ্ডাৰ বিস্ফোৰণ হৈ এই অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰিছে স্থানীয় লোকে ভয়াৱহ অগ্নিকাণ্ডৰ ফলত দুদুল বৰা নামৰ এজন ব্যক্তিৰ ঘৰটো সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে
অগ্নিকাণ্ডত বাসগৃহটোত থকা সকলো সা সামগ্রী নথিপত্র জুইত জাহ গৈছে অৱশ্যে অগ্নিকাণ্ডৰ সময়ত বাসগৃহটোত নাছিল কোনো লোক ধেমাজিৰ ৰাজপথৰ অভিযানত একেলগে নামিছে জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষক দুৰ্ঘটনা প্ৰতিৰোধ কৰাৰ লক্ষ্যৰে মুখ্যমন্ত্ৰী আহ্বানৰ প্ৰতিও সঁহাৰি জনায় জিলা প্ৰশাসনৰ শীৰ্ষ বিষয়া পৰিবহণ বিষয়াই যান বাহন পৰীক্ষা কৰাত নামি পৰিছে ধেমাজি সদৰ আৰক্ষী থানাৰ সমীপত 4 ডিচেম্বৰ দিনটো হ'ব জাগিৰত বাসীৰ বাবে উল্লেখনীয় দিন কিয়নো কাইলৈ বহু প্ৰতীক্ষিত তথা নৱনিৰ্মিত ৰেলৱে উৰণ সেতুৰ লগতে কেইবাটাও আঁচনি শুভ উদ্বোধন কৰিবলৈ জাগিৰত উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মহানগৰীৰ সমীপৱৰ্তী টোপাতলিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ইউটাৰ লোৱাৰ সময়তে কণ্টেইনাৰত প্ৰচণ্ড খুন্দা মাৰে হুণ্ডাই বাহনৰ আৰু দুৰ্ঘটনাত খণ্ড বিখণ্ড হৈ পৰে হুণ্ডাই বাহন দুখন সংকটজনক অৱস্থাত আটাইকেইজন আৰোহীকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে রাজ্যত এম জি এনরেগার অধীনত ব্যাপক বিত্তীয় অনিয়ম দেখিবলৈ পোৱা গৈছে এম জি এনরেগাত বিত্তীয় খেলিমেলির অভিযোগত 8 জন খণ্ড উন্নয়ন বিভাগ নিলম্বন করা হয়েছে পঞ্চায়েত আয়ুক্তর নির্দেশত নিলম্বিত হয়েছে 8 গৰাকী বিডিও ডিমা হাসার কংগ্রেসের প্রার্থী অপহরণ কাণ্ডর নতুন মূর বিজেপির ধন লৈ 3 কংগ্রেসী নেতায় আত্মগোপন করার সন্দেহে 3 কংগ্রেসীয় নির্বাচন আবেদনও প্রত্যাহার করার সম্ভাবনা সিএম ভিজিলেন্সৰ ধাৰাবাহিক জেৰাৰ সন্মুখ এতিয়া সন্মুখীন হৈছে নিলম্বিত এডিচি সুকন্যা বৰা সম্পত্তিৰ তথ্য বিচাৰি মাতৃসহ সুকন্যাক দিনজোৰা জেৰা চলোৱা হৈছে সুকন্যাৰে ঘনিষ্ঠ যুৱতীকো কৰিছে সোধা পোছা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক পুনৰ ইডি চমন কেজৰিৱালক তৃতীয়বাৰলৈ চমন দিয়ে ইডিয়ে 3 জানুৱাৰীৰ পূৰ্বে কেজৰিৱালক হাজিৰৰ নিৰ্দেশ দিল্লীৰ সুৰা নীতি গোচৰত সোধা পোছা কৰিব কেজৰিৱালক পূৰ্বেও কেজৰিৱালক দুবাৰ চমন দিছিল ইডিয়ে ডিমা হাসাও পরিষদীয় নির্বাচনত বিনা প্রতিদ্বন্দ্বিতার জয়ের দিকে 4 গৰাকী বিজেপি প্রার্থী 24 নভেম্বরের হামরিত মঞ্জিত নাইডিং 23 নভেম্বরের হাংগজাওত অমেন্দু হুজাই 13 নম্বর হাজারিসাত প্রজিত হুজাই আর 10 নম্বর মাইবং ওয়েস্টত মোহিত হুজাই জয়ীর পূর্ণ সম্ভাবনা আছে 4 কংগ্রেসী প্রার্থীয়ে প্রত্যাহার করেছে আবেদন অরুণাচল সীমান্তর বরডুমাসাত নিশা উত্তপ্ত পরিস্থিতি 10 বছরীয় কিশোরীর রহস্যজনক মৃত্যুক লৈ উত্তেজনা মৃত ছাত্রীগৰাকীৰ নাম হৈছে পলিচেতিয়া এগৰাকী শিক্ষয়িত্ৰীয়ে ছাত্রীগৰাকীক পঢ়ুৱাম বুলি লৈ গৈছিল আৰু ছাত্রীগৰাকীৰ ঘৰ হৈছে পেঙেৰী অন্তৰ্গত টেকেৰী গাঁৱত নিলম্বিত এডিচি সুকন্যা বৰাক দিনজোৰা জেৰা চলাই চিএম ভিজিলেন্সে সুকন্যাৰ মাতৃকো জেৰা চলাই তদন্তকাৰী আৰক্ষীয়ে জেৰাত সুকন্যাৰ সপক্ষে মন্তব্য কৰিছে মাতৃয়ে সুকন্যাৰ গোচৰত এখন পাৰ্লাৰত কৰ্মৰত যুৱতীকো জেৰা কৰিছে চিএম ভিজিলেন্সে সুকন্যাৰ ভাতৃ নামত আছে বিলাসী পাৰ্লাৰখন আৰু বিলাসী পাৰ্লাৰখনৰ নিৰ্মাণত ব্যয় সন্দৰ্ভত যুৱতীগৰাকীক কৰে সোধা পোছা দিছপুৰৰ ভূমি কেলেংকাৰী জোৰদাৰ তদন্ত আৰক্ষীৰ গুৱাহাটীত গ্ৰেপ্তাৰ মাটিৰ 7টা কুখ্যাত দালাল দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 2টা দালালক ঘৰলু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 5টা দালালক দিছপুৰ আৰক্ষী জালত মাটিৰ দালাল প্ৰদ্যুৎ শইকীয়া আৰু দেৱজিৎ নাথ ভুৱা পেন কাৰ্ড তৈয়াৰ কৰি অভিযোগত গ্ৰেপ্তাৰ 2টা দালাল ভুৱা পেন কাৰ্ডেৰে মাটিৰ ভুৱা নথি পত্ৰ বনাই বহু লোকক কৰিছিল প্ৰবঞ্চনা ঘৰলৈৰ বিকেবি ৰোডৰ পৰা গ্ৰেপ্তাৰ হৈছে 5টা ভূমাফিয়া ভুৱা নথিৰে দীৰ্ঘদিনে চলাই আহিছিল অবৈধ বেহা ভুৱা মাফিয়া দলটোৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু নথি পত্ৰ জেললৈ প্ৰেৰণ কৰা হৈছে 2টা দালালক আৰক্ষীৰ জিম্মাত আছে 3টা দালাল পুনৰ চিএম ভিজিলেন্সত হাজিৰ আখতাৰ হুছেইন তৃতীয়বাৰলৈ আখতাৰক জেৰা ভিজিলেন্সৰ আই বৰ্ভীভূত সম্পত্তি গোচৰত অভিযুক্ত আখতাৰ সম্পত্তিৰ তথ্য বিচাৰি পূৰ্বেও দুদিন চলাইছিল জেৰা আৰু বৰ্তমানেও কাছাৰত ভূমি সংৰক্ষণ বিষয়াৰূপে কৰ্মৰত হৈ আছে আখতাৰ এপিএসি কেলেংকাৰীৰ পুনৰ 2 ৰাজপত্ৰিত বিষয়াক তলব এছআইটিৰ 26 ডিচেম্বৰত হাজিৰ হোৱাৰ নিৰ্দেশ কৰ পৰিদৰ্শক জয়ন্ত দলে আৰু প্ৰিয়াংকা ডেকাক ইতিমধ্যে নিলম্বিত হৈছে 2 গৰাকী বিষয়া এপিএসি কেলেংকাৰী তদন্তৰ বাবে প্ৰয়োজন হ'ব সময়ৰ তদন্ত সন্দৰ্ভত এই প্ৰতিক্ৰিয়া আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ এছআইটিৰ তথ্য পাতি চাইহে অব্যাহত ৰাখিছে কেলেংকাৰী তদন্ত 5 বছৰীয়া শিশুক ম্যাদ উকলা ভেকচিন প্ৰদান কৰা হৈছে বৰপেটা ৰোডৰ নিউ সঞ্জীৱনী মেডিকেল নামৰ ফাৰ্মাচীত ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে স্বাস্থ্যৰ অৱনতি ঘটাত গুৱাহাটীৰ ব্যক্তিগত হস্পিটেলত ভৰ্তি কৰোৱা হৈছে শিশুটিক জখলাবন্ধৰ হিন্দুস্তানী কেন্দ্ৰীয় বিদ্যালয়ত চাঞ্চল্যকৰ ঘটনা মাহেকীয়া মাচুল অনাদায় থকা ছাত্ৰ ছাত্ৰীক বিদ্যালয় কৰ্তৃপক্ষই আবদ্ধ কৰাৰ অভিযোগ বিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে মহকুমা দিপতিক অভিযোগ কৰিছে অভিভাৱকে জম্মু কাশ্মীৰৰ সেনাৰ ওপৰত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ সন্ত্ৰাসবাদী গুলীত শ্বহীদ হৈছে 5 জন সেনা জোৱান আৰু সেনা বাহিনীৰ 2খন বাহনলৈ লক্ষ্য কৰি গুলীচালনা কৰে সন্ত্ৰাসবাদীয়ে আলফা স্বাধীন সন্দৰ্ভত আৰক্ষী অঞ্চলৰ প্ৰধান জি পি সিঙৰ প্ৰতিক্ৰিয়া অসম আৰক্ষীয়ে কাৰো লগতে সংঘাতত লিপ্ত হ'ব খোজা নাই সংবিধানৰ আওতাত থাকিহে আৰক্ষীয়ে কাম কৰি আছে বুলি মন্তব্য কৰে জি পি সিঙে সংসদৰ পৰা বিৰোধী সাংসদ নিলম্বনৰ বিৰুদ্ধে দেশজুৰি প্ৰতিবাদ বিৰোধী ঐক্য মঞ্চৰ
সাংসদ ভৱনলৈ প্ৰতিবাদী যাত্ৰা কৰে ইণ্ডিয়াৰ অংশীদাৰী দলে অসমতো প্ৰতিবাদ কংগ্ৰেছৰ অংকটত সাংসদক নিলম্বনৰ বিৰোধিতাৰে নলবাৰী কংগ্ৰেছৰ প্ৰতিবাদ নলবাৰী ৰাজীৱ ভৱনত নলবাৰী জিলা কংগ্ৰেছৰ উদ্যোগত প্ৰতিবাদ সিদ্ধান্ত প্ৰত্যাহাৰৰ দাবীত ওলাই আহিল কংগ্ৰেছ কৰ্মী প্ৰতিবাদ মুখৰ মহানগৰীৰে গণেশগুৰিৰ গণেশ উদ্যান ঐক্যবদ্ধ প্ৰতিবাদত নামিছে সন্মিলন বিৰোধী লোকসভাৰ বিৰোধী সাংসদক নিলম্বনৰ বিৰুদ্ধে উজাৰিছে ক্ষোভ চাকৰি নিয়মীয়াকৰণৰ দাবীত মহানগৰীত টেট শিক্ষকৰ প্ৰতিবাদ প্ৰতিবাদ মুখৰ লখৰাত উদয়ন কৃষ্টি সংঘৰ খেলপথাৰ ৰাজ্যৰ 32খন জিলাৰ শিক্ষককেইটাই অংশ লৈছে এই সমাৱেশত কাকপথাৰ কুঞ্জানত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ অসম মালা আঁচনিৰ পথ নিৰ্মাণত ক্ষতিগ্ৰস্ত পৰিয়ালক ক্ষতিপূৰণৰ দাবীত কৰা হৈছে প্ৰতিবাদ অনিৰ্দিষ্টকালীন প্ৰতিবাদৰ হুংকাৰ প্ৰতিবাদকাৰী নাবালিকাৰ ধৰ্ষণত দোষী সাব্যস্ত দুই লম্পটক 10 বছৰৰ কাৰাবাস গোৱালপাৰা আদালতৰ যৌন নিৰ্যাতনকাৰী দুটাক টাঙাবাৰী গাঁৱৰ সঞ্জয় বৰ্মন আৰু শিয়ালমাৰী গাঁৱৰ পৰিমল পুত্ৰধৰ পক্সৰ অধীনত ৰুজু কৰা হৈছে গোচৰ পত্নী আৰু সন্তানে মিলি হত্যা কৰে আৰু গাঁতত পুতি থলে স্বামীক ধেমাজি জিলাৰ মাজগাঁৱত এই নিঃসংস হত্যাকাণ্ড সংঘটিত হৈছে 7 মাহ পাছত আৰক্ষীক অৱগত হয় এই ঘটনাৰ স্বীকাৰোক্তি দিয়ে হত্যাকাৰী বাইহাটাত বাহৰ গোজেৰে মৰিয়াই হত্যা কৰা হৈছে এজন লোকক বাইহাটাৰ আলতাত চাঞ্চল্যকৰ হত্যাকাণ্ডটো সংঘটিত হৈছে নিহত লোকজন হৈছে বিনয় ৰাজবংশী পলাতক অভিযুক্ত হত্যাকাৰী অভিযুক্ত নয়নমণিৰ ভাতৃক আটক কৰিছে আৰক্ষীয়ে খবৰ আৰু আছে কিন্তু এটা সৰু বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল জ্যাক অলিভার বাকী আছে আৰু শিক্ষকৰ অভাৱৰ এই গুৰুতৰ সমস্যাৰ বাবে ৰাজ্যৰ ছাত্ৰ-ছাত্ৰীসকল প্ৰকৃত শিক্ষা লাভৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে নামত শিক্ষক আছে ঠিকেই কিন্তু কামতহে শিক্ষক নাথাকে অৰ্থাৎ চৰকাৰী দায়িত্ব পালন কৰিবৰ বাবে বিদ্যালয়ৰ পৰা বিৰত থাকিবলগীয়া হয় শিক্ষাদানৰ পৰা বিৰত থাকিবলগীয়া হয় শিক্ষকসকল আৰু তাৰেই এক অন্যতম বিদ্যালয় এখন আজি চৰ্চালৈ আহিছে এনেকুৱা এখন বিদ্যালয় আজি সংবাদ শিৰোনাম দখল কৰিছে শিক্ষক নাই কিন্তু শিক্ষকৰ অভাৱ ছাত্ৰ-ছাত্ৰীসকলক দিয়া নাই ক্লাছৰুম আছে ঠিকেই কিন্তু ক্লাছৰুমত শিক্ষক নাই কিন্তু শিক্ষক নাই যদিও শিক্ষকৰ অভাৱ অনুভৱ কৰিবলৈ দিয়া হোৱা নাই ছাত্ৰ-ছাত্ৰীসকলক এক বিশেষ উদ্যোগ এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে এখন বিদ্যালয়ৰ প্ৰধান শিক্ষকগৰাকীয়ে 187গৰাকী ছাত্ৰ-ছাত্ৰী থকা বিদ্যালয়খনত আছিল 6গৰাকী শিক্ষক শিক্ষয়িত্ৰী ইয়াৰে 2গৰাকী বদলি হৈ গ'ল 4গৰাকীক বিভিন্ন দায়িত্ব অৰ্পণ কৰা হৈছে আৰু থাকিল মাত্ৰ 2গৰাকী শিক্ষক 187গৰাকী ছাত্ৰ-ছাত্ৰীৰ বিপৰীতে মাত্ৰ 2গৰাকী শিক্ষকে চলিছে এই স্কুলখন এই বিদ্যালয়খন আৰু মাত্ৰ 2গৰাকী শিক্ষকে শিক্ষাদান কৰি গৈছে 187গৰাকী ছাত্ৰ-ছাত্ৰীক কিন্তু এয়া কেনেদৰে সম্ভৱ ডিজিটেল ক্লাছৰ পন্থা লৈ শিক্ষকৰ অভাৱ দূৰীকৰণৰ চেষ্টা চলাইছে এখন বিদ্যালয়ে লাউড স্পীকাৰত শিক্ষা ক্লাছৰুমত ডিজিটেল শিক্ষা কিন্তু শিক্ষক কোট হয় এনেকুৱা এখন বিদ্যালয় এই বিদ্যালয়খন আছে কলিয়াবৰত 118 বছৰ গৰকা এই বিদ্যালয়খনে আজি সংবাদ শিৰোনাম দখল কৰিছে বৰ্তমান 2জনীয়া শিক্ষকেৰে চলি থকা এই বিদ্যালয়খনত আছে 6টাকৈ শ্ৰেণীকোঠা কিন্তু এই 6টা শ্ৰেণীকোঠাতে সমানেই চলি আছে পাঠদান প্ৰক্ৰিয়া আপোনাৰ শুনিলে বিশ্বাস কৰিবলৈ টান হ'ব কিন্তু এনেকুৱা ধৰণৰ এটা কাৰ্য অৰ্থাৎ ছটা শ্ৰেণীকোঠাত সমানেই ক্লাছ চলি আছে পাঠদান চলি আছে এয়া সম্ভৱ কৰি তুলিছে এই বিদ্যালয়খনৰ শিক্ষকে কিন্তু কেনেকৈ চাওক শ্ৰেণীকোঠাত থকা শিক্ষকৰ চকীখন খালী কিন্তু ছাত্ৰ-ছাত্ৰীয়ে শিক্ষকে পঢ়োৱাৰ ধৰণেৰে পঢ়ি গৈছে কলিয়াবৰ শিক্ষাখণ্ডৰ অন্তৰ্গত এয়া 186 নম্বৰ মথৌখাট প্ৰাথমিক বিদ্যালয় য'ত এতিয়া সম্ভৱ হৈছে এই দৃশ্য অৰ্থাৎ 2জন শিক্ষকেৰে 6টা শ্ৰেণীকোঠাত একেলগে চলিছে পাঠদান 1909 চনতে প্ৰতিষ্ঠিত মথৌঘাট প্ৰাথমিক বিদ্যালয়খনত 6টাকৈ শ্ৰেণীকোঠা আছে যদিও বিদ্যালয়খনত আছে মাত্ৰ 4গৰাকী শিক্ষক ইতিমধ্যে উল্লেখ কৰিছো ইয়াৰে 1গৰাকী শিক্ষক আছে প্ৰশিক্ষণত আনগৰাকী শিক্ষক আছে বি এল অ'ৰ দায়িত্বত সেয়েহে বিদ্যালয়খনত এতিয়া আছে মাত্ৰ 2গৰাকী শিক্ষক শিক্ষকৰ অভাৱ দূৰ কৰি বিদ্যালয়খনৰ প্ৰধানগৰাকীয়ে ছাত্ৰ-ছাত্ৰীক এনেদৰেই পাঠদান কৰিছে পাঠ্যপুথিৰ পাঠসমূহ ৰেকৰ্ডিং কৰি শ্ৰেণীকোঠাত পাঠ আগবঢ়াইছে শিক্ষকে
চাওক এটা লাউড স্পিকার আর এই লাউড স্পিকারত রেকর্ডিং করে নেওতার পর আরম্ভ করে বিভিন্ন পাঠ্যক্রমের পাঠ এনেদরে আগবাইছে ছাত্র ছাত্রীসকলের বাবে এটা লাইভ ক্লাসত শিক্ষকে পড়ার দরে ছাত্র ছাত্রীসকলেও এনেদরে গ্রহণ করেছে শিক্ষা আওড়াইছে নেওতা আওড়াইছে পাঠ তামুলপুৰত এজন লোকৰ নিহংক হত্যা জিলাখনৰ দুই নম্বৰ কালিপুৰত চাঞ্চল্যকৰ হত্যাকাণ্ড পৰিয়াল কেন্দ্ৰিক সংঘাতৰ বাবে হত্যাৰ বলি হয় সূৰ্য গোৱালা নামৰ লোকজন ঘটনা দুজনক কৰাত্য কৰিছে আৰক্ষীয়ে ডিব্ৰুগড় নিষিদ্ধ মাছ জব্দ কৰা হৈছে বিমানবন্দৰত জব্দ হৈছে বৃহৎ পৰিমাণৰ নিষিদ্ধ চেং মাছ কাৰ্গ বিমানেৰে বহিৰাষ্ট্ৰলৈ সৰবৰাহৰ চেষ্টা কৰিছিল বন বিভাগে অভিযানত জব্দ কৰিছে মাছখিনি শোণিতপুৰৰ জামুগুৰি হাতত নকল ফোনসহ এজনক গ্ৰেপ্তাৰ কৰা হৈছে বালিপাৰাত নকল ফোন বিক্ৰী কৰি উভতাৰ পথতে গ্ৰেপ্তাৰ কৰা হৈছে ৰফিকুল ইছলাম নামৰ লোকজনক ৰফিকুলৰ ঘৰ হৈছে লক্ষীমপুৰৰ নাওবৈচাত অসমৰ নাগালেণ্ড সীমান্তত উত্তেজনা চিতাবৰৰ দোকাজান মুখৰীয়া নগাৰ সন্ত্ৰাস নগা দুৰ্বৃত্তই গুলিয়াই নিশংসভাৱে হত্যা কৰিছে অসমীয়া লোকক পোহনীয়া কুকুৰ ঘটনাক লৈ এতিয়া আছে পা উত্তেজনা একেনিশাই মহানগরীর সাতটা ধর্মীয় অনুষ্ঠানত ছুরি ধারাপুর গরল মাজিরগাঁও ভট্টপাড়া আদি অঞ্চলত একাধিক সত্র মন্দির মুঠ সাতটা স্থানত ছুরে চলাইছে অভিযান লুটি নিছে দান পত্র ধনের মূল্যবান সা সম্পদ জাগিরোডর ভেরভেরিত ছুরিকাণ্ড সংঘটিত হয়েছে শিক্ষক হলিরাম শইকীয়ার বাসগৃহত ছুরিকাণ্ড গৃহস্থর অনুপস্থিত লক্ষাধিক টাকার সোণর আ অলংকার আর নগদ ধন লৈ উঠা হয়েছে চোর আমিনগাঁও রাজীব ভবনত নিমাওমাও পরিবেশ চীন মোকাম নাইকিয়া হওয়ার উপক্রম হয়েছে কংগ্রেস কার্যালয়টির রাজীব ভবনের স্থানত নির্মাণ হব এটা লোক নির্মাণ বিভাগের কার্যালয় অভিযোগত ক্ষমা খুঁজিলে বিতর্কিত আরক্ষী অধীক্ষক রাজেন সিংহে নিশা হারাশাস্তি চলোৱা কাজিরঙার বন বিষয়া তরুণ গগৈ ঘরত উপস্থিত হয়ে দুঃখ প্রকাশ করে রাজেন সিংহে ইফালে ঘটনার বাবে দুঃখিত আরক্ষী সঞ্চালক প্রধান জিপি সিং বন বিষয়া তরুণ গগৈর সঙ্গে টেলিফোনিক বার্তালাপ করে ডিজিপিগিয়ে সমগ্র ঘটনার বাবে দুঃখ প্রকাশ করে ডিজিপিগিয়ে হাতি সাফারির আসন দিব নার আরক্ষী অধীক্ষক রাজেন সিংর রূপত পরিছিল বন বিষয়া তরুণ গগৈ নিশা কাজিরঙা রাষ্ট্রীয় উদ্যানের বন বিষয়াক উঠাই নিছিল কহরা আরক্ষী থানালে কাজিরঙাত আরক্ষীর ময় মতালিত ক্ষুব্ধ দল সংগঠন ঘটনার উচিত তদন্ত দাবি জানালে দল সংগঠনে উদ্যান কর্তৃপক্ষের ভূমিকাকো সমালোচনা সচেতন লোকর সরকারক বিহিত ব্যবস্থা গ্রহণের দাবি লোকসভা নির্বাচনের কংগ্রেসের প্রার্থীর আবেদন প্রক্রিয়ার সামরণি 12 দিনত 14টা লোকসভা সমষ্টিত মোট 82গৰাকী প্রার্থীয়ে জমা দিয়ে আবেদন অন্তিম দিনা গৌরব গগৈয়ে 3টা সমষ্টির আবেদন দিয়ে ধুবুরী লোকসভা সমষ্টিত সর্বাধিক 12 জনে বিচারিছে প্রার্থিত্ব করিমগঞ্জ সমষ্টিত 11 জনে জমা দিছে প্রার্থীর আবেদন শিলচর দরং ওদালগুড়ি আর শোণিতপুর সমষ্টিত 7 জনক প্রার্থীয়ে জমা দিছে আবেদন প্রার্থীক লৈ আশাবাদী কংগ্রেসের নেতা রমেন বরঠাকুর গুয়াহী আর দরং মঙ্গলদৈ সমষ্টির প্রার্থীর আবেদন বিচারিছে করেছে বরঠাকুরে গুয়াহী সমষ্টিত কংগ্রেসের 4গৰাকী নেতা নেত্রীয়ে বিচারিছে প্রার্থিত্ব মহানগরী সচলত অব্যাহত আছে অপ্রাদেশিকৃত শিক্ষক কর্মচারীর অন্বেষণ শুক্রবারে প্রতিবাদে ভরি পরিছে 19 দিনত আর 5 ডিসেম্বর পথ প্রাদেশিকরণের দাবিত অব্যাহত আছে প্রতিবাদ বঙ্গাইগাঁওত মধ্যাহ্নভোজন কর্মচারী উত্তাল বিক্ষোভ কার্যসূচী মধ্যাহ্নভোজনের মাননি নিয়মীয়াকরণকে ধরে বিভিন্ন দাবির সমর্থনত প্রতিবাদ সাব্যস্ত করেছে সদর শহরখনের গান্ধী ময়দানত রূপায়ণ করা হয়েছে প্রতিবাদী কার্যসূচী দুটা বিভাগত বিভক্ত সদৌ অসম কোচ রাজবংশী সম্মিলনী প্রণব নারায়ণ দেব গোটর অধিবেশন স্থগিত রখার নির্দেশ দিছে আদালতে লক্ষীমপুরত অধিবেশনের যুঁজা করেছিল প্রণব নারায়ণ দেবে নুমলীগড়ত বন্য সৃষ্টির আতঙ্ক 39 নং রাষ্ট্রীয় ঘাইপথে পার হল জাক জাকহাতি দীর্ঘ সময় পথজোড়তে ব্যাহত হয়ে পড়ে যান বাহনের চলাচল খাদ্য সন্ধানত এনেদরে জনাঞ্চলত প্রবেশ করেছে বন্য সৃষ্টির দলটি বুলবুলি যুঁজ অনুষ্ঠিত করাত কেবিনেটর অনুমোদন বুলবুলি যুঁজত কঠোরভাবে পালন করব লাগিব সরকারের এসওপি পূর্বে মজুদ অনুষ্ঠিত করাত অনুমতি দিছিল রাজ্যিক কেবিনেটে কেবিনেট সিদ্ধান্তর পাছতে আনন্দিত হয়ে পড়েছে এটা হাজুবাসী বিগত 9 বছরে মাধব মন্দিরের বাকরিত অনুষ্ঠিত হওয়া নাছিল বুলবুলি চড়াই যুঁজ 2015 চনত বুলবুলি যুঁজ সর্বোচ্চ ন্যায়ালয়ে আরোপ করেছিল নিষেধাজ্ঞা 16 জানুয়ারির 22 জানুয়ারির ভিতর সকল দরিদ্র হিতাধিকারী পরিয়ালে লাভ করব রেশন কার্ড রেশন কার্ডের হিতাধিকারী লাভ করব 5 লাখ টাকার স্বাস্থ্য বিমা রাজ্যিক কেবিনেটত গুরুত্বপূর্ণ লওয়া হয়েছে সিদ্ধান্ত
মুখ্যমন্ত্রী আবাস যোজনায় সামরিব গৃহহীন লোকক এই আসনের অধীনত 130,000 ঘর আবন্টন দিয়া হয়েছে। প্রধানমন্ত্রী আবাস যোজনার গৃহর সমমূল্যর হব এই ঘর। 10% ঘর চাহ বাগিচা অঞ্চলের সংরক্ষিত করা হয়েছে আর 1540 ভূমিহীন খিলঞ্জিয়া লোকক ভূমিপট্টা প্রদানের সিদ্ধান্ত লওয়া হয়েছে। গুৱাহাটীত মুকলি হব টিপিএছ আঁচনি। 900 বিঘা মাটিত টাউন প্লেনিং স্কিম নির্মাণের সিদ্ধান্ত লওয়া হয়েছে। রানী ব্লকর পলাকবাড়ী নির্মাণ হব নতুন নগর। উজান বজার ফাঁসি বজার মাছখোৱাত পথৰ বাবে এৰিব লাগিব ভূমি। বকুত ওল্ড এজ হোমৰ নির্মাণের সিদ্ধান্ত। সমগ্র অসমত প্রযোজ্য হব আসাম স্টেট টাউনশ্বিপ পলিসি 2023। এই পলিসি অনুসৰি নতুনকৈ টাউনশ্বিপ নির্মাণ কৰিব পাৰিব। 30% পথৰ সুবিধা থকা অঞ্চলত টাউনশ্বিপ বনাব পৰা যাব। ধুবুরীত আরক্ষীর জালত সন্দেহজনক ব্রাউন সুগার সহ জালত একটা ড্রাগস সরবরাহকারী। ধুবুরী স্টেশনরত আরক্ষীর অভিযান। ধৃত সরবরাহকারীটি হয়েছে আনোয়ার সিলদার। আরক্ষীয় জব্দ করেছে এখন স্কুটিও। মহানগরীত এনসিসি উদ্যোগত মেগা সাইকথন। রাজভবনের পর উলিওয়া হয়েছে এই রেলি। রাজ্যপাল গোলাপ সান কাঠুরিয়া মুক্তি করেছে এই রেলি। মোট 15 এনসিসি কেডেটে অংশগ্রহণ করেছে এই রেলি। রাজ্যসভাত সরব সাংসদ রণগৌড়া নার্জারী। বঙাইগাঁও রিফাইনারিকে ঢালিকাও রিফাইনারি নামেরে নামকরণ করার দাবি তুলি রাজ্যসভাত কোৱা হৈছে। 2023 স্বাক্ষরিত বিটিসি চুক্তি অনুসরি এই দাবি করেছে রাজ্যসভার সাংসদগুলো। রাজ্যের মহিলা ফুটবল ক্ষেত্র সুখবর। রাষ্ট্রীয় মহিলা ফুটবলের বাছনি শিবিরলে আমন্ত্রণ লাভ করেছে বক্সার ভূমিকা পুত্রধরে। 19 বছর অনুর্ধ মহিলা ফুটবল দলের বাছনি শিবিরলে আমন্ত্রণ জানা হয়েছে ভূমিকাক। কঠিয়াতলীত বর্জনের ব্যাপক প্রস্তুতি। সেন্ট থমাস ইংলিশ স্কুলত পবিত্র বর্জনের ব্যাপক আয়োজন করা হয়েছে। 24 আর 25 ডিসেম্বর দুদিনিয়া কার্যসূচীর আয়োজন করা হয়েছে পবিত্র বর্জন। পবিত্র বর্ধনলৈ মাজত মাত্র দুদিন। ঢেকিয়াজুলি অতি পুরনি রোমান ক্যাথলিক গির্জাঘরক সুন্দরক সজাই পড়াই তোলা হয়েছে আর নিত সন্ধ্যা প্রার্থনা করেছে সকলে। বাক্সার দল সংগঠন রাইজ আর উন্নয়ন সমিতির যৌথ সংবাদ মেল। মুখ্যমন্ত্রীলে ধন্যবাদ দল সংগঠনের। বিটিআর সরকারের তৃতীয় বর্ষপূর্তির অংশ লৈ বহু উন্নয়নমূলক আসনি ঘোষণা করার বাবে ধন্যবাদ। রহা জলজীবন আসনি রূপায়ণত দুর্নীতির অভিযোগ। রাইজর অসুবিধা করে খেয়াল খুশি মতে আসনি রূপায়ণের অভিযোগ উত্থাপন হয়েছে। জনস্বাস্থ্য কারিকরী বিভাগত রহা খণ্ডর বিষয়া আর এজন আশা সহায়কর বিরুদ্ধে ক্ষোভ স্থানীয় লোকর। সিআরপিএফ বিষয়ার বিরুদ্ধে পত্নী নির্যাতনের অভিযোগ। গোলাঘাটত সংঘটিত হয়েছে এই ঘটনা। অভিযুক্ত সেনা বিষয়াজন হয়েছে শ্রীকান্ত। সংকটজনক অবস্থাত গোলাঘাটের অসামরিক চিকিৎসালয়ত চিকিৎসাধীন হয়ে আছে মহিলাগী। জন্ম শতবার্ষিক শহীদ কনকলতা বরুয়াক স্মরণ করা হয়েছে গহপুরত সরকারের উদ্যোগত। শতবার্ষিকীর দিনা অনুষ্ঠান অনুষ্ঠিত হয়েছে। অনুষ্ঠানত অংশগ্রহণ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। কনকলতা আদর্শ আর ত্যাগক স্মরণ। গহপুরের তেজপুরলৈ মুখ্যমন্ত্রী। তেজপুরের উষাপুর গাঁও পঞ্চায়েতের অন্তর্গত খ্রিস্টিয়ান ফিল্ডত বিকশিত ভারত সংকল্প যাত্রা কার্যসূচী অনুষ্ঠানত অংশ লৈছে আর রাজ্যক সম্বোধন জানাইছে মুখ্যমন্ত্রী। মঙ্গলদৈ গ্রন্থমেলাত সাহিত্যপ্রেমী ভিড়। 20 ডিসেম্বরের 26 ডিসেম্বর সাতদিনিয়াক কার্যসূচীরে গ্রন্থমেলা অনুষ্ঠিত হয়েছে। মঙ্গলদৈ প্রেস ক্লাবর উদ্যোগ আর পুথি প্রশাসন আর বিক্রেতা সন্থার উদ্যোগত অনুষ্ঠিত হয়েছে গ্রন্থমেলা। 72 বর্ষ গৰকিছে ওদালগুৰিৰ ভোলাবাৰী চৰকাৰী নিম্ন বুনিয়াদী বিদ্যালয়। শনিবাৰে পৰা মহাৰজ জয়ন্তীৰ কাৰ্যসূচী অনুষ্ঠিত হৈছে। মহাৰজ জয়ন্তীক লৈ উখল মাখল পৰিৱেশ এতিয়া বিদ্যালয়খনত। ৰঙিয়া হাছান চুকত বৰলীয়া নৈৰ ভয়াৱহ খহনীয়া। নৈত বিলীন হৈছে শতাধিক পৰিয়ালৰ ঘৰবাৰী। নৈত জাহ গৈছে অঞ্চলটোৰ যাতায়াতৰ মূল পথটো। উচ্ছন হৈছে হেক্টৰে হেক্টৰে কৃষি। হোজাইৰ হাম হস্পিটেলৰ সফলতা। শাৰীৰিকভাৱে সক্ষম এগৰাকী কিশোৰীক দিছে নতুন জীৱন। হাঁহি বিৰিঙিছে এতিয়া ডবকা হালদিয়াটি তিখুৰা মুখৰ আৰু জিনা বেগমৰ মুখত। পূৰ্বে খোজ কাঢ়িব পৰা নাছিল কিশোৰীগৰাকীয়ে। গোৱালপাৰাত প্ৰকৃতিৰ নান্দনিক ৰূপ। শাৰী শাৰী ছাল চেগুন গছে এতিয়া আৱৰিছে পথৰ দুয়োকা। গোৱালপাৰাৰ আজ্ঞা সংযোগী পথৰ সৌন্দৰ্যই দৃষ্টি কাঢ়িছে সকলোৰে। বজালী ইউথ ক্লাবৰ পঞ্চম বাৰ্ষিক প্ৰতিষ্ঠা দিৱসৰ সামৰণি। ডক্টৰ বসন্ত কুমাৰ শৰ্মালৈ আগবঢ়োৱা হৈছে বজালী ইউথ প্ৰেৰণা বঁটা। অসম পালেহি কভিড। কভিডত আক্ৰান্ত হৈছে গুৱাহাটীৰ এগৰাকী যুৱতী। ছুইডেনৰ পৰা উভতি অহা যুৱতীগৰাকীৰ দেহত কভিড পজিটিভ ধৰা পৰিছে। আক্ৰান্ত যুৱতীগৰাকী হোম আইচলেচনত আছে। বৃহস্পতিবাৰে CMCHত স্বাস্থ্য পৰীক্ষা কৰোৱাতে ধৰা পৰে কভিড। হোম আইচলেচনত ৰখা হৈছে যুৱতীগৰাকীক।
আরটিসিআর টেস্টত ধরা পড়েছে কোভিডর নতুন ভেরিয়েন্ট উপস্থিতির তথ্য কোভিডক লৈ অসমবাসীক অভয়বাণী জিএমসির অধীক্ষক ডক্টর অভিষেক শর্মার এখন 108 এম্বুলেন্সত জন্ম হয়েছে চারিটা সন্তানের ডুমডুমার সমীপর ঢলা নাওকাটার এগারী মহিলায় জন্ম দিছে চারিটাকৈ সন্তান নদুয়া সমষ্টির বিধায়ক পদ্ম হাজরিকার বিশাল বাইক রেলী লোকসভার পূর্বে শক্তি প্রদর্শন করে বিজেপিয়ে কলিয়াবর জব্দ হয়েছে বুজন পরিমাণের চোরাং কাঠ কলিয়াবরের বরখুলির জব্দ হয়েছে পাহাড়িয়া কাঠখিন জখলাবন্ধ বন বিভাগের সহযোগত বন বিভাগের অভিযানত অর্ধ লক্ষাধিক টাকার চোরাং কাঠ জব্দ 24 ডিসেম্বর জাতীয় দলে যাব মুখ্যমন্ত্রী মুখ্যমন্ত্রী উদ্বোধন করব কেবাটাও প্রকল্প মুখ্যমন্ত্রীর আগমনের প্রস্তুতি সম্পর্কে বুজ ললে মন্ত্রী পীয়ূষ হাজরিকায় এটিএমত ওলাল বিষাক্ত সর্প নাজিরার লিগিরি পুখুরী এস বি আই এটিএমত এই চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে থরকা ছুটি হেরুয়া এটিএমর পর ভিড়াই লর মারিছে এজন গ্রাহকে এজন প্রকৃতিপ্রেমী উদ্ধার করে হাতডাল হোজাই পদ গ্রাম্য ঔষধ ব্যবসায় সন্থার কেন্দ্রীয় সমিতির শপথ গ্রহণ শপথ লৈছে 61 জনীয়া সমিতিয়ে শপথ গ্রহণের পিছতে অনুষ্ঠিত হয়েছে প্রথমক্ষণ কার্যনির্বাহক সভা গোসাইগাঁর শেরফাংগুড়ীত ইউ পি পি এলর সম্বর্ধনা অনুষ্ঠান শেরফাংগুড়ীর দারুল উরুম মাদ্রাসার পর হাফিজ উপাধি লৈ উত্তীর্ণ হওয়া 9 গৰাকী ছাত্রক সম্বর্ধনা সম্বর্ধনা জ্ঞাপন করে বিটিসির কার্যবাহী সদস্য গুলশান হাসদে আর ইয়ার লগেলগে সময় হয়েছে দ্রুত সংবাদের পর বিদায় লওয়ার নমস্কার ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল